Hello friends, welcome to Indrani's Kitchen. Indrani's Kitchen লৈ মই ইন্দ্ৰাণীয়ে আপোনালোকক পুনৰবাৰ আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো পনীৰৰ এটা টেষ্টি ৰেচিপি আৰু সেইটো হৈছে কঢ়াই পনীৰ। কঢ়াই পনীৰ বনাবলৈ খুবেই ইজি হয় আৰু খাবলৈ বহুতে সোৱাদ লগা হয়। তেনেহলে আহক দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। তাৰ আগতে যি সকল বন্ধু-বান্ধৱীয়ে মোৰ চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যেন সাবস্ক্ৰাইব কৰে আৰু কাষৰ বেল আইকনটো ক্লিক কৰে যাতে আগলৈ আপোনালোকে মোৰ ৰেচিপিবোৰ পাই থাকে। এই ৰেচিপিটোৰ কাৰণে মই এটা কেৰাহীত ডাঙৰ চামুচেৰে 5 চামুচ ৰিফাইন অইল লৈ লৈছো। তেলটো আপোনালোকে নিজৰ জোখমতেও ল'ব পাৰে। এইখিনি গৰম হৈয়ে গৈছে। এতিয়া ইয়াতে মই দিছো অকণমান জিৰাখিনি অকণমান ভজা যাব লাগিব। আৰু ইয়াতে মই দিছো দুটা মিডিয়াম সাইজৰ পিয়াজ এনেদৰে কাটি দিছো। এইখিনি অকণমান ভাজি লৈছো। এতিয়া ইয়াতে মই দিছো এটা ডাঙৰ সাইজৰ বিলাহী সৰু সৰুকৈ এনেদৰে কাটি দিছো। এইখিনিও অকণমান ভাজি ল'ব লাগিব। এতিয়া ইয়াতে মই দিছো অকণমান চেনি দিলে কালাৰটো ভাল হয় আৰু টেষ্টটো ধুনীয়া টেষ্ট এটা আহে। আৰু মই লগতে সোৱাদ অনুযায়ী নিমখ দি দিছো যাতে পিয়াজ আৰু বিলাহীখিনি সোনকালে সিজি উঠে। এতিয়া এইখিনি 2-3 মিনিটৰ কাৰণে ভালদৰে ভাজি ল'ব লাগিব। যিমানে ভালদৰে ভাজি লোৱা হয় তাৰ গ্ৰেভিটো ধুনীয়া হয় খাবলৈ। এয়া মই 2 মিনিটৰ কাৰণে ভাজি ললো। এতিয়া ইয়াতে মই দিছো হালধি গুড়ি আৰু এয়া দিছো মই আধা চামুচ জিৰা গুড়ি আৰু অকণমান দিছো ৰঙা জলকীয়া গুড়ি। এইখিনি ভালদৰে ভাজি ল'ব লাগিব। আৰু ইয়াৰ লগতে দিছো মই এয়া অকণমান গৰম মছলা গুড়ি। এতিয়া গোটেইখিনি মছলা আৰু 2-3 মিনিটৰ কাৰণে ভালদৰে ভাজি ল'ব লাগিব। এইখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে মই 1 গিলাচ পানী দিছো। মই বহুত বেছি গ্ৰেভি নকৰো, অকণমান ড্ৰাই কৰিয়ে ৰাখিম। সেই অনুযায়ী মই পানী দিছো। আপোনালোকে পানীটো নিজৰ জোখমতে দিব কিমানখিনি হিচাপত গ্ৰেভিটো ৰাখিব বিচাৰে। এতিয়া এইখিনি মই 5 মিনিট হাই ফ্লেমত উতলিবলৈ দিম। এয়া খুব ধুনীয়াকৈ উতল আহিছে। এতিয়া ইয়াতে মই এচামুচ ডাঙৰ চামুচেৰে আদা নহৰু পেষ্ট দিছো। এইখিনিও ভালদৰে ভাজি ল'ব লাগিব যাতে আদা নহৰু কেঁচা গোন্ধটো যোৱালৈ। এইখিনি ধুনীয়াকৈ উতলিব ধৰিছে। এতিয়া ইয়াতে মই দিছো এটা ডাঙৰ সাইজৰ পিয়াজ ডাঙৰকৈ কাটি দিছো, এনেদৰে কাটি দিছো। আৰু এটা মিডিয়াম সাইজৰ কেপচিকাম এনেদৰে মই ডাঙৰকৈ কাটি দিছো। আৰু দিছো মই এটা বিলাহী এনেদৰে ডাঙৰ সাইজত কাটি দিছো। এতিয়া গোটেইখিনি ভালদৰে লৰাই ল'ব লাগিব। এতিয়া ইয়াতে মই দিছো পনীৰ মই লৈছো 200 গ্ৰাম। পনীৰখিনিৰ সৈতেও মছলাখিনি ভালদৰে লৰাই ল'ব লাগিব। দেখিবলৈ খুব ধুনীয়া হয়, বহুত কালাৰফুল হয়। আপোনালোকে যদি বিচাৰে ইয়াতে য়েলো কালাৰ আৰু ৰেড কালাৰ কেপচিকামো দি ল'ব পাৰে। কঢ়াই পনীৰ দেখিবলৈ বহুত ধুনীয়া হয়, খাবলৈ কিন্তু সিমানেই টেষ্টি হয়। এতিয়া এইখিনি এনেদৰে ভালদৰে মিলাই ল'ব লাগিব। এতিয়া এইখিনি মই 2 মিনিট মানৰ কাৰণে ভালদৰে উতলিবলৈ দিম যাতে ইয়াত থকা এক্সট্ৰা পানীখিনি শুকাই যায়। এয়া 2 মিনিট পিছত কঢ়াই পনীৰ অলমোষ্ট ৰেডি হৈয়ে গৈছে। খুব ধুনীয়া হৈছে দেখিবলৈ। আৰু শেষত ইয়াতে মই দিছো অকণমান পনীৰ মছলা। এতিয়া মছলাখিনিৰ সৈতেও গোটেইখিনি মই ভালদৰে মিলাই লৈছো। এইখিনি ৰেডি হৈয়ে গৈছে। মই গেছটো অফ কৰি দিছো আৰু এখন প্লেটত উলিয়াই দিছো।
এয়া কঢ়াই পনীৰ ৰেডি হৈ গ'ল। দেখিবলৈ বহুতেই ধুনীয়া হৈছে আৰু খাবলৈও কিন্তু বহুতেই টেষ্টি হয়। যিসকলে এনেদৰে বনাই খোৱা নাই এবাৰ আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে মোক কিন্তু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।